নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকে গাহৰি মাংস খাই ভাল পায় নেকি যদি ভাল পায় হয়তো আপোনালোকে কেইবাদিনো কাৰণেই কেইবাদিন কাৰণে আপোনালোকে গাহৰি মাংস খাব নাপাব চাগে কিয়নো এ এছ এফ অৰ্থাৎ আফ্ৰিকান ছোৱাইন ফিভাৰে আমাৰ গাহৰি খেতিয়কসকলক মাধৰ মাৰ মাৰিছে কিয়নো এই মহামাৰীৰ ৰোগটোৱে আমাৰ গাহৰি খেতিয়কসকলক বহুতো লোকচানৰ সন্মুখীন হোৱা দেখা দিছে এই বেমাৰটোৰ ফলত সেয়া বন্ধুসকল আমাৰ তিনিচুকীয়া জিলা প্ৰশাসনৰ লগত আলোচনা কৰি এখন ন'টিছ জাৰি কৰিছে যে ত্ৰিছ দিনৰ কাৰণে গাহৰি কাটা বা বহিঃ ৰাজ্যৰ পৰা বা অন্য এখন জিলাৰ পৰা আনা নিয়া বন্ধ কৰিছে আৰু ইয়াত লিখি দিছে যে সন্থাৰে লিখা দিছে যে পঢ়িলে আছোঁ আপোনালোক গাহৰি পালক বন্ধুসকল আজি ন'টিছখন চাই সকলোৱে বুজি পাইছে চাগে এতিয়া গাহৰি মাংস ত্ৰিছ দিনৰ বাবে কটা সম্পূৰ্ণৰূপে তিনিচুকীয়া জিলা প্ৰশাসনে বন্ধ ঘোষণা কৰিছে লগতে অন্য গাহৰি জিলা লগতে গাহৰি অন্য জিলা বা ৰাজ্যলৈ অনা নিয়া বন্ধ কৰিছে বৰ্তমান গাহৰি এছ এফ আকাউণ্টত হৈ মৰি আছে বা আকাউণ্ট গাহৰি মাংস বজাৰত বিক্ৰী কৰি আছে নিজকে বাচিবলৈ যদি কোনোবাই মাংস বিক্ৰী কৰা দেখে দেখা পায় বন্ধ কৰাত আৰু ততাতকৈ প্ৰশাসনক খবৰ দিয়ক নহ'লে এ এছ এফ এ এছ এফে জিলাখন আক্ৰান্ত হ'বলৈ বেছি সময় নালাগে প্ৰশাসনে জানে প্ৰশাসনৰ জাননীটো গাঁও চহৰ বেপাৰী হোটেল বজাৰ পালক সকলো জনাই দিয়ক বহুতে গম নোপোৱাকৈ গাহৰি কাটিব পাৰে আগতীয়াকৈ জনাই দিয়াটো ভাল ত' গতিকে আপোনালোকক আগতীয়াকৈ জনাই দিছোঁ যে তিনিচুকীয়া জিলাত কোনোবাই যদি নজনাকৈ গাহৰি কাটিছে তেনেহ'লে আপোনালোকে এই পষ্টটো শ্বেয়াৰ কৰক যে গাহৰি কটা বন্ধ কৰক আৰু আমাৰ অতি দুখ খবৰ যে আমাৰ সদৌ অসম তিনিচুকীয়া জিলা গাহৰি পালক সন্থাৰ যুটীয়া সম্পাদকৰ তেখেতৰ ফাৰ্মতো এছ এফ আক্ৰান্তৰ ফলত বহুতো লোকচান সন্মুখীন হোৱা দেখা দিছে গতিকে আপোনালোকে আইন উলংঘ নকৰি এইটো নিয়ম সদৰে পালন কৰে ধন্যবাদ